শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আজি মই আপোনালোকক ফাষ্ট পুলিং অফিচাৰৰ কি কি দায়িত্ব সেই দায়িত্বৰ বিষয়ে অলপ সজাগ কৰিবৰ কাৰণে চেষ্টা কৰিম আপোনালোক সকলোৱে ট্ৰেইনিং পাইছে হ'লেও ট্ৰেইনিঙত নোপোৱা কিছু কথা বা ট্ৰেইনিঙত বিতংভাৱে নোকোৱা কিছু কথা আজি মই আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল ফাষ্ট পুলিং যিজন অফিচাৰ সেই অফিচাৰজনৰ গুৰুত্ব অতি গুৰুত্বপূৰ্ণ দায়িত্ব অতি গুৰুত্বপূৰ্ণ ছেকেণ্ড আৰু থাৰ্ড পুলিঙতকৈ তেওঁৰ দায়িত্ব যথেষ্ট বেছি যিহেতু এই ফাৰ্ষ্ট পুলিং অফিচাৰজন যিটো পুলিং টিং পুলিং টীমৰ ছেকেণ্ড হায়েষ্ট অফিচাৰ কিহৰ কাৰণে ছেকেণ্ড হায়েষ্ট অফিচাৰ যদি কিবা কাৰণত সেই মানে যিটো পুলিং ষ্টেচন ষ্টেচনটোত যদি পুলিং এই প্ৰিজাইডিং অফিচাৰজনৰ কিবা নঘটিবলগীয়া ঘটনা হয় তেতিয়াহ'লে প্ৰিজাইডিং অফিচাৰজনৰ এবচেণ্টত কি কৰিব লাগিব ফাৰ্ষ্ট পুলিং অফিচাৰজনে প্ৰিজাইডিং অফিচাৰৰ সকলো দায়িত্ব পালন কৰিব লাগিব গতিকে ফাৰ্ষ্ট পুলিং অফিচাৰজনে প্ৰিজাইডিং অফিচাৰৰ সকলো দায়িত্ব বা সকলো কাম জনাতো অতিকে দৰকাৰ সেয়ে সেয়ে এইটো কথা কোৱা হৈছে যে কি ফাৰ্ষ্ট পুলিং অফিচাৰজনৰ দায়িত্ব আনকেইজন অফিচাৰতকৈ অৰ্থাৎ ছেকেণ্ড পুলিং অফিচাৰ থাৰ্ড পুলিং অফিচাৰ বা ফৰ্থ পুলিং অফিচাৰতকৈ বহুত গুণে বেছি এতিয়া মই বিশেষকৈ আজি ফাৰ্ষ্ট পুলিং অফিচাৰৰ কি কি দায়িত্ব ধৰা হ'ল তেখেতে প্ৰিজাইডিং অফিচাৰৰ দায়িত্ব কৰিব লগা হোৱা নাই প্ৰিজাইডিং অফিচাৰ ঠিকে আছে তেতিয়াহ'লে তেখেতে কি কি কৰিব লাগিব সেই কথাখিনি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম প্ৰথমতে তেখেতে কি কৰিব কিহৰ দায়িত্বত থাকিব মাৰ্ক কপিৰ দায়িত্বত থাকিব মাৰ্ক কপি মানে হৈছে ভোটাৰ লিষ্ট প্ৰত্যেকটো কেন্দ্ৰতে কি কৰিব একো একো একোখনকৈ ভোটাৰ লিষ্ট প্ৰভাইড কৰা হ'ব আৰু সেই ভোটাৰ লিষ্টৰ দায়িত্ব কাৰ হাতত থাকিব ফাৰ্ষ্ট পুলিং অফিচাৰজনৰ হাতত থাকিব এনেকুৱা এখন ভোটাৰ লিষ্ট দিয়া হ'ব তাতে সকলো এই ভোটাৰৰে নাম থাকিব সেই ভোটাৰ লিষ্টখনৰ দায়িত্ব কাৰ হাতত থাকিব ফাৰ্ষ্ট পুলিং অফিচাৰজনৰ দায়িত্বত থাকিব দ্বিতীয়তে তেখেতে কি কৰিব লাগিব আইডেণ্টিফিকেশ্যন অফ ইলেক্টৰছ ভোটাৰৰ চিনাক্তকৰণ যেতিয়া ভোটাৰজন ভোট দিব আহিব সেই ভোটাৰজন প্ৰকৃততে প্ৰকৃত ভোটাৰ হয় নে নহয় বা তেখেতৰ নাম সেই ইলেক্টৰ ৰ'লত আছেনে নাই সেইটো চিনাক্ত কৰাৰ দায়িত্ব কাৰ ফাৰ্ষ্ট পলিং অফিচাৰৰ আৰু এইটো অতি গুৰুত্বপূৰ্ণ দায়িত্ব কিবা কাৰণত যদি তাতে ফুল হৈ যায় তেতিয়াহ'লে গোটেই প্ৰক্ৰিয়াটোতে খেলি মেলি হৈ যাব তিনি নম্বৰতে কি হ'ব কল আউট লাউডলি ডি নেম এণ্ড চিৰিয়েল নম্বৰ যেতিয়া এই ভোটাৰজনে ভোট দিব আহিব ভোটাৰজনে হাতত যিকোনো এটা তথ্য লৈ আহিব কি তথ্য লৈ আহিব সেইবিলাক সেই তাক লৈ মই পিছত পৰৱৰ্তী পৰ্যায়ত ভিডিঅ' বনাবৰ কাৰণে চেষ্টা কৰিম এতিয়া যেতিয়া তেওঁ দেখা পালে যে কি হাতত লৈ অহা ডকুমেণ্টছৰ লগত এই ফুটাৰ এই আপুনি যিখন ইলেক্ট্ৰ ৰোল পাইছে তাত থকা এই তেওঁৰ নাম সম্পূৰ্ণ মিল আছে তেতিয়া আপুনি কি কৰিব লাগিব অকণমান টানকৈ তেখেতৰ নাম আৰু চিৰিয়েল নম্বৰটো কৈ দিব লাগিব টানকৈ নকৈ মানে লাহেকৈওতো ক'ব পাৰে টানকৈ কোৱাৰ কথা এইটোৱে হ'ল যিহেতু ছেকেণ্ড পুলিং অফিচাৰজনে কি কৰিব লাগিব তেখেতৰ নাম এণ্ট্ৰি কৰিব লাগিব আৰু তেখেতৰ চিৰি যি চিৰিয়েল নম্বৰ চিৰিয়েল ভোটাৰ লিষ্টৰ যি চিৰিয়েল নম্বৰ চিৰিয়েল নম্বৰটো তেখেতৰ ছেকেণ্ড পুলিং অফিচাৰজনে কি কৰিব লাগিব এণ্ট্ৰি কৰিব লাগিব সেইকাৰণে আপুনি কি কৰিব লাগিব অকণমান টান কৰি যিজন ভোটাৰ তেখেতৰ নাম আৰু চিৰিয়েল নম্বৰটো কি কৰি দিব লাগিব আপুনি মানে কৰি দিব লাগিব এতিয়া যেতিয়া ভোট দিবলৈ আহিব আপুনি সেই মা নিৰ্দিষ্ট ভোটাৰজন যেতিয়া আহিব ধৰা হ'ল এইজনে এজন ভোটাৰ এই ভোটাৰজনক কি কৰিব লাগিব চিৰিয়েল নম্বৰটো তাতে চালে চাই আপুনি আপোনাৰ যিখন ভোটাৰ লিষ্ট ভোটাৰ লিষ্টত মিলাই ল'লে আৰু ভোটাৰ লিষ্টখনৰ এই তাতে এটা নিৰ্দিষ্ট নামত ফটো সহিত যিখন মানে ফটো ফটো থাকিবতো তাতে এটা চিৰিয়েল নম্বৰ আছে সেই চিৰিয়েল নম্বৰটো আপুনি টানকৈ মাতি দিব লাগিব সেইটো ফাৰ্ষ্ট পুলিং অফিচাৰৰ আন এটা দায়িত্ব তাৰপিছত হ'ল চাৰি নম্বৰতে হ'ব যেতিয়া আপুনি এই এনেকুৱা মানে কেনে কেনে কি ধৰণে আপুনি চিলেকশ্যন কৰিব বা এই নাম্বাৰটো কেনেধৰণে বাছি উলিয়াব সেইটো জানি ল'ব আহক যেতিয়া আপুনি আপোনাৰ হাতত এই ভোটাৰ লিষ্টখন থাকিব এইখনক বোলা হ'ব ইলেক্ট্ৰ'ল আপোনাৰ ইলেক্ট্ৰল দেউতা থাকিব তাৰ লগতে কি হ'ব প্ৰত্যেকজন ভোটাৰকে এইবাৰ কি দিয়া হৈছে এনেকুৱা এখন শ্লিপ দিয়া হৈছে এই শ্লিপখনক কোৱা হৈছে ভোটাৰ শ্লিপ প্ৰত্যেকজন ভোটাৰৰ হাততে এনেকুৱা এখন ভোটাৰ শ্লিপ থাকিব এতিয়া এই ভোটাৰ শ্লিপত কি হ'ব আপুনি তলৰফালে গ'লে দেখা পাব এয়া চাওক এনেকুৱা ধৰণৰ এটা চিৰিয়েল নম্বৰ আছে এইখন মোৰে ভোটাৰ শ্লিপ হয় মোৰ ভোটাৰ শ্লিপখন মই আপোনালোকক দেখুৱাই দিছোঁ ইয়াতে কি দিয়া আছে ওৱান ফিফটি ফ'ৰ ছিৰিয়েল নম্বৰ আছে এতিয়া তাৰ এগেইনষ্টত এই মোৰ নামৰ এগেইনষ্টত ওৱান ফিফটি ফ'ৰ ছিৰিয়েল নম্বৰটো মিলিছেনে নাই চাব লাগিব কিবা কাৰণত একে নামৰ দুজন মানুহ থাকিব পাৰে গতিকে আপুনি ছিৰিয়েল নম্বৰটো ভালকৈ মিলাই ল'ব লাগিব মিলাই লোৱাৰ পিছতহে তেওঁক আপুনি ছেকেণ্ড পুলিং অফিচাৰৰ ওচৰলৈকে যাবৰ কাৰণে অনুমতি দিব তাৰপিছত চাৰি নম্বৰতে হ'ব আণ্ডাৰলাইন দি নেম অৰ্থাৎ কি কৰিব লাগিব চিন দিব লাগিব যোনজন ভোটাৰে ভোট দিলে ভোট দিয়াৰ পিছত সেই ভোটাৰজনৰ নামৰ তলত আপুনি কি কৰিব লাগিব চিন দিব লাগিব মহিলাৰ চিন দিয়াৰ প্ৰক্ৰিয়াটো বেলেগ আৰু পুৰুষৰ চিন দিয়াৰ প্ৰক্ৰিয়াটো বেলেগ এই বিষয়েও মই পৰৱৰ্তী পৰ্যায়ত ভিডিঅ' বনাম আপোনালোকে চাই ল'ব পাৰিব গতিকে সেইটো তেওঁৰ আন এটা দায়িত্ব কিবা কাৰণত তেওঁলোকৰ চিন দিব পাহৰি গ'ল আৰু লাষ্টত গৈ পেলাই যেতিয়া এই ট'টেল ভোটাৰ কিমান ভোট দিলে মহিলা কিমান ভোট দিলে পুৰুষ কিমানে ভোট দিলে তাৰ পাৰ্চেণ্টেজটো ওলাব লাগিব তেতিয়া আমাৰ কি হ'ব যথেষ্ট খেলি মেলি হ'ব পাৰে গতিকে আপুনি চিন দিয়াটো অতি শুদ্ধভাৱে দিব লাগিব আৰু আপুনি লগতে কি কৰিব লাগিব এখন ধুনীয়া কৰি কাগজত পুৰুষ এক্ ছে ছেপাৰেট কৰি মহিলা ছেপাৰেট কৰি ধুনীয়াকৈ নাম্বাৰ লিখি লৈ যাব লাগিব লাগিব সেইটো নিজৰ কথা সেইটো ট্ৰেইনিঙত কোৱা নহয় কিন্তু সেইটো আমি কৰিব লাগিব কেনেদৰে নামবিলাক লিখি লৈ যাব লাগিব তাক লৈ মই পৰৱৰ্তী পৰ্যায়ত ভিডিঅ' বনাবৰ কাৰণে চেষ্টা কৰিম গতিকে আপোনালোকে প্ৰধানকৈ ফাৰ্ষ্ট পুলিং অফিচাৰ কি গম পালে চাৰিটা কাম আছে এই চাৰিওটা কাম আপোনালোকে যদি সুচাৰুৰূপে কৰে তেতিয়াহ'লে আপোনাৰ কি নহয় কোনো ধৰণৰ খেলি মেলি সৃষ্টি নহয় গতিকে ছাৰ বাইদেউসকল আপোনালোকে থুল মূলভাৱে আজি এই ফাৰ্ষ্ট পুলিং অফিচাৰৰ দায়িত্বখিনি গম পালে গতিকে পৰৱৰ্তী পৰ্যায়ত ফাৰ্ষ্ট পুলিং অফিচাৰৰ লগত জড়িত বাকী সকলো ভিডিঅ' মই দিবৰ কাৰণে চেষ্টা কৰিম গতিকে আজিলৈকে এই ইমানতে ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ